ব্লজম এক্সোটিকা ইউটিউব চেনেল আৰু ব্লজম এক্সোটিকা ফেচবুক পেজলৈ মই শ্ৰী দীপজ্যোতি চেতিয়া আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আন্তঃৰাষ্ট্ৰীয় চাহ দিৱস আৰু এই চাহ দিৱসৰ উপলক্ষে আমি আমাৰ এটা হাতত নতুন পৰিকল্পনা লৈছোঁ। ব্লজম এক্সোটিকাত এতিয়াৰ পৰা আপোনালোকে পেষ্টিচাইড মুক্ত বা যিকোনো ৰাসায়নিক মুক্ত চাহ খাবলৈ পাব। আমি আচলতে জৈৱিক পদ্ধতিৰে আমাৰ চাহ বনাওঁ আৰু এয়া মই অলপ চাহপাত মোৰ এই সৰু ফেক্টৰীটোলৈ আনি আছোঁ আৰু বাওঁ পিনে এটা ফেক্টৰী আমি কৰিছোঁ আৰু এই ফেক্টৰীটোত কোনো ধৰণৰ ৰকেট ছায়েন্সৰ তেনেকুৱা কোনো বস্তু আমি ব্যৱহাৰ কৰা নাই। আৰু এয়া অঞ্জলি নায়ক বাইদেউ সতে আৰু লগত আছে আমাৰ সোণোৱাল বাইদেউ, সকলোৱে পৰিপাটিকে কামবোৰ কৰি আছিল। কোনোবাই সোধাত মই অকণমান তেখেতসকলক বিৱৰাইছিলোঁ যে চাহ বনোৱাটো ইমান কঠিন কাম নহয়। মানুহে ইচ্ছা কৰিলে আচলতে ঘৰতে নিজেই গ্ৰীণ টি, CTC সকলো বনাব পাৰিব আৰু গ্ৰীণ টি আমি একদম সাধাৰণ ধৰণে বনাওঁ। এতিয়া দেখিছে আপোনালোকে, এয়া আমি বাগিচাৰ পৰা অনা গোটেই চাহপাতখিনি গৰম পানীত তিয়াইছোঁ আৰু খুব কম সময়ৰ ভিতৰত এটা উঠাই মেলি এখন জালি থকা ট্ৰেত আমি মেলি দিছোঁ। আৰু যিহেতু খুব গৰম হৈ থাকে, গৰম পানীৰ পৰা ওলোৱাৰ কাৰণে তাক অকণমান মেলি দিয়া হয় আৰু মেলি দিওঁতে চাহখিনি অলপ ঠাণ্ডা হয় আৰু এই ঠাণ্ডা চাহখিনি আমি আকৌ হাতেৰে ৰোল কৰোঁ আৰু ৰোল কৰোঁতে আমি সদায় মন কৰোঁ যাতে যিকোনো এটা দিশতহে আচলতে ৰোল কৰা যায়, হয় ক্লকৱাইজ নহ'লে এণ্টি ক্লকৱাইজ, ঘড়ীৰ কাটাৰ দৰে। আৰু তাতে এটা মৃদু প্ৰেছাৰ বা অকণমান শক্তি প্ৰয়োগ কৰা হয়, খুব হেঁচি নহয় আচলতে। তাক তেনেকৈ আমি ৰোলিং কৰোঁ আৰু ৰোলিং কৰি মাজে মাজে খুলি চাওঁ আৰু এয়া দেখিছে সেই তাৰ পৰা ৰোলিং কৰা চাহখিনি সম্পূৰ্ণৰূপে চাহৰ যিডাল কলি বা যিডাল শিৰ থাকে সেইডাল মেৰিয়াই ধুনীয়াকৈ টুইষ্ট হৈ গৈছে আৰু সেই গোটেই মেৰিয়াই লোৱা ৰোলিং কৰা যিখিনি চাহপাত সেইখিনি আমি এটা ড্ৰায়াৰ, আৰু আপোনালোকে আচৰিত হ'ব যে এই ড্ৰায়াৰটো আমি ব্লজমত নিজেই বনাইছোঁ। আৰু এয়া মণিহঁতে আকৌ ৰোল কৰিবলৈ ধৰিছে আৰু ৰোল কৰি এখন চালনীত ধুনীয়াকৈ মেলি দিছে। চালনীত মেলি দিয়া যিখিনি চাহ, সেই চাহখিনি আপোনালোকক দেখুৱাম আমি কেনেকৈ ড্ৰায়াৰত ৰাখোঁ। আৰু আজি আচলতে টেম্পাৰেচাৰ এটা মিটাৰ আমি ৰাখিছোঁ। আজি প্ৰায় 70% হিউমিডিটি আছে আৰু এইখিনি যিখিনি বাকী থাকি গৈছে সেইখিনি আমি আচলতে CTC বনাবলৈ ৰাখি দিছোঁ আৰু এই চাহখিনি অহাকালিলৈ ৰাতিপুৱালৈ সম্পূৰ্ণৰূপে তৈয়াৰ হৈ যাব। আৰু এইখিনি আমাৰ ড্ৰায়াৰৰ পৰা যিটো কৈছিলোঁ, ড্ৰায়াৰৰ পৰা অনা চাহ আৰু এইখিনি আধা তৈয়াৰ হৈছে, সম্পূৰ্ণৰূপে তৈয়াৰ হোৱা নাই। আৰু এই চাহখিনি মাজে মাজে আমি লুটিয়াই থাকিব লাগে। লুটিয়াই এইটো কাৰণে থাকিব লাগে যাতে তলত লাগি নধৰে। এইখিনি প্ৰায় আমাৰ তৈয়াৰ হোৱা গ্ৰীণ টি। আৰু এই গ্ৰীণ টি আমি আচলতে ইয়াতে পেকেট কৰোঁ আৰু এই গ্ৰীণ টি ব্লজম এক্সোটিকা নামেৰে আমি ইয়াতে বিক্ৰী কৰোঁ। আপোনালোকে পাব আমাৰ ব্লজম এক্সোটিকাতে।